12 নম্বৰ জাৰ্চি পিন্ধিয়ে ৰিয়ান পৰাগে দেওধৰ ট্ৰফিটো জ্বলি উঠিছে। সেয়ে ভাৰতীয় ছিনিয়ৰ দলৰ 12 নম্বৰ জাৰ্চিটো নিজে পছন্দ কৰি ললে ৰিয়ানে। পূৰ্বে 12 নম্বৰ জাৰ্চিটো যুৱৰাজ সিং আৰু নীতিশ ৰাণাই পিন্ধিছিল। টীম ইণ্ডিয়াই মঙলবাৰে পুৱা হাৰাৰেত উপস্থিত হয়। ৰিয়ান পৰাগৰ লাকি নম্বৰ হৈছে 12। এই 12 নম্বৰ জাৰ্চিটোৱে পছন্দ কৰি ললে ৰিয়ান পৰাগে। 3টা নম্বৰৰ মাজৰ পৰা ৰিয়ানে পছন্দ কৰিলে তেওঁৰ প্ৰিয় 12 নম্বৰৰ জাৰ্চিটো। ভাৰতীয় ছিনিয়ৰ দলত প্ৰৱেশতেই নিজৰ প্ৰিয় জাৰ্চিটো পালে অসমৰ সফল অলৰাউণ্ডাৰগৰাকী। 12 নম্বৰ জাৰ্চি পিন্ধিয়ে বিচিচিআইৰ দেওধৰ ট্ৰফিত সৰ্বাধিক ৰাণ সংগ্ৰহ কৰিছিল ৰিয়ানে। সেয়েহে টীম ইণ্ডিয়াত স্থান লাভ কৰিয়ে 12 নম্বৰ জাৰ্চিটো পছন্দ কৰিবলৈ পাই উৎফুল্লিত হৈছে ৰিয়ান পৰাগ। উল্লেখযোগ্য যে পূৰ্বে ভাৰতীয় দলত এই 12 নম্বৰ জাৰ্চিটো পিন্ধিছিল যুৱৰাজ সিং আৰু নীতিশ ৰাণাই। বিৰাট ভাল খবৰ ৰিয়ান গৈ পাইছে। লগতে যে আৰু এটা ভাল খবৰ, এইটো বৰ বেছিকৈ বস্তুটো চৰ্চাত নাছিলে যে আমাৰ শুভদীপ দা, জয়দা, জয়দাও ফিল্ডিং কোচ হিচাপে কেইটা টীমতে আছে, সেইটোও বিৰাটেই ভাল খবৰ। ভালে কথা, গৈ পাইছে। ইণ্ডিয়া এতিয়া জাষ্ট টি টুৱেণ্টি ৱৰ্ল্ড কাপটো জিতিছে, আমাৰ চবৰ মনত মানে উল্লাসটোও ভাল। এতিয়া আমি বিচাৰিম যে আমাৰ লোকেল দৰা ৰিয়ানে জিম্বাবৱেত গৈ প্লেইং ইলেভেনত চান্স পাওক আৰু ভাল পাৰফৰ্ম কৰিব পাৰে, নিজৰ স্পটটোক ইনকামিং টুৰ্ণামেণ্ট, টি টুৱেণ্টি টুৰ্ণামেণ্ট যোনকেইটা আছে তাতে চিমেণ্ট কৰিব পাৰে, এনেকুৱা মানে আশা কৰিম। হয়, 12 নম্বৰ আই থিংক হি ডিঅ'ডৰ ট্ৰফিত পিন্ধিছিল চাগে, আই থিংক চ' এণ্ড হি স্ক'ৰো কৰিছিল এইটোত বহুত ভাল, চ' আই থিংক ইন দেট ৱে হি মে বি চুজ কৰিছে চাগে। চ' ইয়াৰ বেষ্ট অফ লাক ৰিয়ান, আগতেও কৈছোঁ, আৰু হি যেন ভালকৈ ডমিনেট কৰি খেলিব পাৰে মই সেইটোৱে বিচাৰিম। ভি ভি এছ লক্ষ্মণ মুখ্য প্ৰশিক্ষক আৰু শুভমন গিল নেতৃত্বাধীন ভাৰতীয় জাতীয় দলটো সোমবাৰে নিশা মুম্বাইৰ পৰা ডুবাই হৈ হাৰাৰেলৈ ৰাওনা হৈছিল। যুৱ ক্ৰিকেটাৰেৰে গঠিত টীম ইণ্ডিয়াই মঙলবাৰে পুৱা জিম্বাবৱেৰ ৰাজধানী চহৰ হাৰাৰেত উপস্থিত হয়। ৰিয়ানক লৈ আশাবাদী অসমবাসী। ৰিয়ান পৰাগ আৰু দলটোত থকা ফিল্ডিং প্ৰশিক্ষক শুভদীপ ঘোষক অভিনন্দন জ্ঞাপন কৰিছে অসমৰ ৰঞ্জী ক্ৰিকেটাৰসকলে। টীমটো কালি গৈ পেলাই গৈছিল, আজি গৈ মচু বুলি পাইছে, আৰু টীমটো জুনিয়ৰ ছিনিয়ৰ কম্বাইন কৰি বিচিচিআই বনাইছে। টীমটো মোটামুটি ভালেই খেলিব তাতে, আৰু ৰিয়ানটো ফাৰ্ষ্ট টাইম ইণ্ডিয়া খেলি টীমত সোমাইছে, এই টীমত যদি থাকে ভাল ৰিজাল্ট কৰিব। ভাৰতীয় দলে হাৰাৰেত 6 জুলাই, 7 জুলাই, 10 জুলাই, 13 জুলাই আৰু 14 জুলাইত মুঠ 5খন টি টুৱেণ্টি মেচ খেলিব। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।